2021 চন। অসমীয়া জাতিৰ সন্মুখত কেইবাটাও প্ৰত্যাহ্বান থিয় কৰিলে এই 2021-এ। মিয়া কবিতাৰ পৰা কামাখ্যাৰ ভূমিক লৈ প্ৰশ্ন উত্থাপন হ'ল 2021-ত। শংকৰদেৱৰ জন্মভূমিকলৈ প্ৰশ্ন উত্থাপন হ'ল 2021-ত। জাতিটোৱে পীড়াৰ ওপৰত বাস কৰিছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। 79-ত খৰ্গেশ্বৰ তালুকদাৰে প্ৰাণ দিছিলে, আজি 21 চন। 21 চনত অসমত মিয়া কবিতা ওলালে, 21 চনত কামাখ্যাৰ ওপৰতো প্ৰশ্ন আহিলে, 21 চনত শংকৰদেৱৰ জন্মভূমিৰ ওপৰতো প্ৰশ্ন আহিলে। গতিকে জাতিটোৱে কিমান এটা পীড়াৰ মাজত বাস কৰিছে, যে আমিনুল ইছলাম তেওঁৰ দৰে মানুহ এজনে আজি কামাখ্যাৰ ওপৰত কমেণ্ট দিব পাৰে, যোনে কিতাপ নিলিখক কিয়। মইতো জানাত লাচিতে মোগলক অসমত সোমাবই দিয়া নাছিল। এতিয়া কোনোবাই ক'ত কিতাপ এখন লিখিলে, কিন্তু আমিতো সকলোৱে জানো, তেতিয়া আমাৰ গোটেই লাচিতৰ আখ্যানটোৱে আমি মিছা বুলি কৈ দিব লাগিব। আজি যদি ইয়াতে কোনোবাৰ মাটি আছিল, মাটি দান কৰিছিল, ঔৰংজেব জন্মাৰ 7 বাপ 15 বাপ 1000 বাপৰ আগতে ইয়াত কামাখ্যা আছিলে, সেইটোতো চবেই জানা কথা, চন্দ্ৰ সূৰ্যৰ দৰে জানা কথা। এতিয়া সেই কথাটো যদি অসমৰ মুখ্যমন্ত্ৰী এজনে স্পষ্টীকৰণ দিবলগীয়া হয়, তাতকৈ জাতিটোৰ বাবে দুখৰ কথা কি থাকিব পাৰি। এতিয়া অসমৰ মাটিত অসমীয়া নোহোৱা হোৱাৰ যুঁজ আৰম্ভ হৈছে, কিন্তু নিশ্চিত পৰাজয়কো বিজয়ৰ দিশলৈ লৈ যোৱাৰ সংকল্প লৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসমীয়া অসমৰ মাটিতে আজি নোহোৱা হোৱাৰ যুঁজ এখন আমি কৰি আছোঁ, সভ্যতা ৰক্ষাৰ বাবে আমি যুঁজি আছোঁ, নিশ্চিত পৰাজয় আমাৰ সন্মুখত বুলিও আমি যুঁজি আছোঁ। পৰাজয় কেনেকৈ আমি কালেক্টিভ এফৰ্টেৰে আমি বিজয়লৈকে ৰূপান্তৰ কৰিব পাৰোঁ, তাৰ জাতি তাৰ স্বাৰ্থত জাতিয়ে কাম কৰক, তাৰো মই আহ্বান জনাওঁ। তাৰ মাজতে মুখ্যমন্ত্ৰীগৰাকীৰ স্পষ্টীকৰণ, তেওঁৰ এই যুঁজ কোনো ধৰ্মৰ বিৰুদ্ধে নহয়, এই যুঁজ অসমৰ সভ্যতা সংস্কৃতিৰ বাবেহে। কোনো ধৰ্মগুৰু কোনেও একো ক'ব নালাগে, হজৰত মহম্মদে হওক, যীশুখ্ৰীষ্টই হওক, এইবিলাক কথা ক'ব নালাগে, কাৰণ অসমত আমাৰ খিলঞ্জীয়া অসমীয়া মুছলমানো আছে। আমি ধৰ্মৰ লগত আমি যুঁজ বাগৰ কৰিব নালাগে, কাৰণ আমি সৰু মানুহ, ধৰ্ম আমাতকৈ বহুত ওপৰত। আমাৰ যুঁজখন হ'ল সংস্কৃতিৰ ওপৰত, আমাৰ যুঁজখন হ'ল সভ্যতাৰ ওপৰত, আমাৰ যুঁজখন ধৰ্মক লৈ কথা নাই হোৱা, আৰু ধৰ্মৰ প্ৰতি আমাৰ কমেণ্ট দিব পৰা অধিকাৰো নাই। মুখ্যমন্ত্ৰীৰ ওপৰত প্ৰায়ে থকা অতি হিন্দুত্ববাদীৰ অভিযোগ নস্যাত কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে, কাৰণ তেওঁ দায়িত্ব পালন কৰিছে এজন মুখ্যমন্ত্ৰী হিচাপে, যি দায়িত্বৰ মাজত আছে পানবাৰীৰ খিলঞ্জীয়া মুছলমানৰ মছজিদ দখলমুক্ত কৰাৰ সংকল্পও। মোৰ কোনো অতি হিন্দুত্ব তিন্দুত্ব হ'ব নালাগে, মইতো হিন্দুত্ব শিকিমহে যেতিয়া এই চাকৰি বাকৰি এৰিম, মৃত্যুৰ আগত হিন্দুত্ব শিকিবৰ বাবেহে ইচ্ছা আছে, কাৰণ হিন্দুত্ব তেনেকৈ জনা বস্তু নহয়। বৰ্তমান মই যিখিনি কৰি আছোঁ, অসমৰ মুখ্যমন্ত্ৰীৰ যিটো দায়িত্ব, সেই দায়িত্বখিনিকে মই কৰি আছোঁ। অসমৰ মানুহে নিবিচাৰে নেকি গৰু খুটি মুকলি হওক, ইয়াত হিন্দুৰ লগত কি কথা আছে? পানবাৰীৰ অসমীয়া মানুহৰ মুছলমানটো মছজিদটো কোনোবাই দখল কৰি ৰাখিছে, সেই মছজিদটো অসমীয়া মানুহে ঘূৰাই পোৱাটো নিবিচাৰে নেকি? এইবোৰ হৈছে জাতিৰ কথা, ইয়াত মোৰ কি আছে? মইতো হিন্দু হ'ম আফটাৰ ৰিটায়াৰমেণ্ট। মুখ্যমন্ত্ৰীৰ সপোনৰ গৰুখুটিক অসমীয়াৰ স্ব অধিকাৰৰ প্ৰতীক কৰিব খোজে, যি গৰুখুটিয়ে সোঁৱৰাব 13 শ্বহীদৰ আত্মত্যাগৰ কথা। চাউল খোৱা চাপৰিত আমাৰ নিৰীহ যুৱকক যি হত্যা কৰা হৈছিল, তেওঁলোকৰ তেজৰ যি ফাকু খেলা হৈছিল, গৰুখুটিৰ উচ্ছেদৰ জৰিয়তে আমি সমস্ত পৃথিৱীক জনাই দিলোঁ যে অসমীয়া যুৱকৰ মৃত্যু আৰু হত্যাক অসমবাসীয়ে কেতিয়াও নাপাহৰে। আজি গৰুখুটিক আমি এটা অসমৰ স্ব অধিকাৰৰ এটা প্ৰতীক বনাব খুজিছোঁ, যিয়ে 13 জন শ্বহীদৰ আত্মত্যাগৰ কথা আমাক সোঁৱৰাই ৰাখিব। অৱশ্যে তাৰ মাজতে মুখ্যমন্ত্ৰীগৰাকীৰ তাৎপৰ্যপূৰ্ণ মন্তব্য, দুৰ্নীতি আৰু দালালৰ বিৰুদ্ধে তেওঁ কঠোৰ স্থিতি লোৱাৰ বাবে এই সকলোবোৰ ফুটটো চপাই লোৱাৰ দৰে হৈছে। তাই কথা কৈছে, যেতিয়াৰ পৰা মিছন বসুন্ধৰা ওলালে, 9 লাখ মানুহৰ মাটিৰ কাম হ'ব, মাটিৰ লগত জড়িত
সদ্ভাৱনাৰ নাম ওলাইছে, ট্ৰেড লাইচেন্সৰ লগত আছে, এই গোটেইবিলাকৰ লগত এটা বহুত ডাঙৰ চক্ৰ জড়িত আছিল যাৰ পৰা বহুত আৰ্নিং আছিল। এতিয়া যেতিয়া লাহে লাহে পাঁচ বছৰত মানুহে ঘৰত বহি বহি পাছপোৰ্ট পাব, ঘৰত বহি বহি এক্সিডেণ্ট ৰিপৰ্ট পাব, ঘৰত বহি বহি মাটিৰ কাম হ'ব, ঘৰত বহি বহি আপোনাৰ চৰকাৰী চাকৰি এটকা নোপোৱাকৈ পাব, তো মানুহবিলাক মোৰ ওপৰত অফেণ্ডেড নহ'ব নেকি? ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।